the lyrics in Bodo, okay? For the Bodo people. Bodo Zumara, the Bodo people, the Bodo people, the Bodo people. Thank you so much. এতিয়া এই স্পেশাল যেটো দিনলৈ অপেক্ষা কৰা আবেগ অনুভূতিৰে ভৰা যিখিনি আমাৰ এটা ডেডিকেশ্যন হয় এটা ব্ৰাঞ্চ মেনেজাৰ এই ব্ৰাঞ্চ মেনেজাৰ পাবৰ কাৰণে যিখিনি ষ্ট্ৰাগল কৰা হয় আৰু ষ্ট্ৰাগলৰ লিষ্টত কৰিখিনি যিখিনি ইয়াক অনুবিষ্ট কৰা হৈছে নামসমূহ মই অলপ আগতে কৈছোঁ এখন লোকৰ যেনেকে নামটো মেনশ্যন কৰি যাব তেনেকে এজন এজনকে আহি যাব সকলো আজৈ থাকিবৰ কাৰণে মই অনুৰোধ কৰিছোঁ ফাৰ্ষ্ট মই মঞ্চত আমন্ত্ৰণ কৰিব বিচাৰোঁ কামাখ্যাগুৰি ৱেষ্ট বেংগলৰ পৰা অহা সঞ্জয় কুমাৰ গুপ্তা সঞ্জয় কুমাৰ গুপ্তা ষ্টেজত আহিব লাগে লগতে আসমা বেগৰ কৰভূঞা খাইলাকান্দি মিউজিক তো অলপ প্লে কৰি দিব CSMI,
নুরেজা খাতুন, হিমালয় মুসাহারি উদালগুড়ি নুরেজা খাতুন বিলাসীপাড়া। সাকসেস অ্যাচিভ করা তো গৌরব, লগতে বহু কষ্ট কথা। হিমালয় মুসাহারি দেখা এটা ডাঙর আশা করে দিয়ক, এখানে উজ্জ্বল ভবিষ্যৎ কামনা করেছো। রাজিবুল ইসলাম হাইলাকান্দি থেকে কখনো আমন্ত্রণ জানা আছে।
Thank you.